হিরো মোটর কর্পোরের নতুন অত্যাধুনিক অনুমোদিত সার্ভিস সেন্টারলৈ আপোনাক স্বাগত। এতিয়া আৰু আমাক কোনেও ঠুট অসমীয়া বুলি কব নোৱাৰে, কাৰণ কামৰূপা মটৰছে আমালৈ লৈ আহিছে নতুন গতি, নতুন শক্তি, নতুন প্ৰগতি, নিমিষতে এতিয়া লক্ষ্য প্ৰাপ্তি, এই গলো এই আহিলো। ধন্যবাদ কামৰূপা, নব বোলা। বিশ্বৰ নাম্বাৰ ওৱান টু হুইলাৰ কোম্পানীৰ উৎকৃষ্ট ছাৰ্ভিচ এতিয়া আপোনাৰ হাতৰ মুঠি। আমাৰ ইয়াত প্ৰশিক্ষিত টেকনিচিয়ানৰ দ্বাৰা বিশ্বমানৰ সুবিধাৱলী লাভ কৰক। দুচকীয়া যান বাহনৰ বাবে একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান কামৰূপা মটৰছ। আমাৰ ঠিকনা কামৰূপা মটৰছ, বাইহাটা চাৰিআলি, মংগলদৈ ৰোড, কামৰূপ 781381।